সমাপন হল রাজ্যৰ পাঁচ সমষ্টিত প্ৰথম পৰ্যায়ৰ নিৰ্বাচন। শাসক বিৰোধী সাজু এতিয়া দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে। অহা 26 এপ্ৰিলত ৰাজ্যত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন, আৰু এবাৰ মুঠ 5টা সমষ্টিতেই অনুষ্ঠিত হ'ব নিৰ্বাচন। প্ৰশ্ন হৈছে মুঠ 61গৰাকী প্ৰাৰ্থীৰ মাজত এইবাৰ কোনে মাৰিব সেই খাহী। নমস্কাৰ, আৰম্ভ কৰিছোঁ প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাছ। দেশৰ লগতে ৰাজ্যতো সুকলমে অনুষ্ঠিত হ'ল প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচন। মুঠ 5টা সমষ্টিক্ৰমে যোৰহাট, কাজিৰঙা, লখিমপুৰ, ডিব্ৰুগড় আৰু শোণিতপুৰ জিলাত মুঠ 35গৰাকী প্ৰাৰ্থীক কেন্দ্ৰ কৰি অনুষ্ঠিত হয় ভোটগ্ৰহণ কাৰ্যসূচী। উল্লেখযোগ্য যে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত 35গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হোৱাৰ বিপৰীতে দ্বিতীয় পৰ্যায়ত মুঠ 5টা সমষ্টিক্ৰমে শিলচৰ, কৰিমগঞ্জ, ডিফু, নগাঁও আৰু দৰং ওদালগুৰি সমষ্টিত মুঠ 61গৰাকী প্ৰাৰ্থীৰ মাজত হ'ব এই নিৰ্বাচন। ইয়াৰে শিলচৰত আছে মুঠ 8গৰাকী প্ৰাৰ্থী, কৰিমগঞ্জত আছে 24গৰাকী প্ৰাৰ্থী, দৰং ওদালগুৰিত আছে 11গৰাকী, নগাঁৱত আছে 13গৰাকী আৰু ডিফু সমষ্টিত আছে 5গৰাকী শাসক বিৰোধীৰ প্ৰাৰ্থী। ইয়াৰে নগাঁৱত বিজেপি প্ৰাৰ্থী সুৰেশ বৰা আৰু কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈৰ মাজত যুঁজ তীব্ৰতৰ হোৱাৰ সম্ভাৱনা আছে। আনহাতে দৰং ওদালগুৰিত বিজেপিৰ দিলীপ শইকীয়া আৰু বিপিএফৰ দুৰ্গা দাস বড়োৰ মাজতো আকৰ্ষণীয় হ'ব এই নিৰ্বাচনী যুঁজ। তদুপৰি সমষ্টিৰ পুনৰ নিৰ্ধাৰণে এইবাৰ ভোটদান কাৰ্যসূচীত কি প্ৰভাৱ পেলায় সেয়াও হ'ব লক্ষণীয়। উল্লেখযোগ্য যে দৰং ওদালগুৰি বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়া, নগাঁৱৰ নিৰ্দলীয় প্ৰাৰ্থী শিখা শৰ্মা, শিলচৰৰ বিজেপি প্ৰাৰ্থী পৰিমল শুক্লবৈদ্য, দৰং ওদালগুৰি প্ৰাৰ্থী দুৰ্গা দাস বড়োৰ লগতে মুঠ 61গৰাকী প্ৰাৰ্থীৰ মনোনয়ন গ্ৰহণ কৰা হৈছে। আৰু এই 61গৰাকী প্ৰাৰ্থীৰ মনোনয়ন পত্ৰত উল্লেখ কৰা তথ্য অনুসৰি 19গৰাকীয়ে হৈছে কোটিপতি প্ৰাৰ্থী, য'ত কৰিমগঞ্জৰ AODFৰ প্ৰাৰ্থী চাহাবুল ইছলাম চৌধুৰীৰ সম্পত্তিৰ পৰিমাণ আটাইতকৈ অধিক। ইয়াৰ বিপৰীতে আটাইতকৈ দুখীয়া প্ৰাৰ্থী হৈছে শিলচৰৰ নিৰ্দলীয় প্ৰাৰ্থী ৰাজু দাস। তদুপৰি 9গৰাকী প্ৰাৰ্থীৰ বিৰুদ্ধে আছে অপৰাধমূলক গোচৰ, য'ত বিজেপিৰ সুৰেশ বৰাৰ নিৰ্দলীয় প্ৰাৰ্থী শিখা শৰ্মা, মুজাক্কিৰ হাছান লস্কৰ, জন ইংটি আৰু আব্দুল কালাম মজুমদাৰৰ বিৰুদ্ধে আছে অপৰাধমূলক গোচৰ। আৰু আনহাতে AODFৰ প্ৰাৰ্থী আমিনুল ইছলাম আৰু চাহাবুল ইছলাম চৌধুৰীৰ বিৰুদ্ধে আছে অপৰাধমূলক গোচৰ। তদুপৰি গণ সুৰক্ষা পাৰ্টীৰ প্ৰাৰ্থী স্বৰ্ণদেৱীৰ বিৰুদ্ধেও আছে অপৰাধমূলক গোচৰ। সেয়া যি কি নহওক, এতিয়া মাথো অপেক্ষা এই 5 সমষ্টিৰ নিৰ্বাচনী ভোট গ্ৰহণ দিনলৈ। এই 5 সমষ্টিৰ 61গৰাকী প্ৰাৰ্থীৰ ভিতৰত কোনে মাৰিব সেই খাহী সেয়া পৰৱৰ্তী সময়ত হ'ব লক্ষণীয়।